কাটে। মেট্রিক করতে পার, মেট্রিকত এবাৰ ৰিজাল্টটো অলপ মই ভাবিছোঁ ভাল কৰিম, বেয়া হৈছে অলপ। থাৰ্ড ডিভিজন গৈছোঁ, মোৰ দেউতাটো হস্পিটেলত আছে, সেইটো কাৰণে মই ভালকৈ পৰা নাই। মোৰ মাতো হস্পিটেলত, মই অকলৈ আছোঁ ঘৰত, কোনো গালি মেলি দিয়া নাই, মই পঢ়াই নাই ভালকৈ, অকলে ঘৰত। মই কান্দিছিলোঁ, মোৰ দেউতা হস্পিটেলত আছে, মোৰ মা ঘৰত নাই, মোৰ মাও হস্পিটেলত, পিছত মই অকলে। মই সেইটো কাৰণে মই ৰিজাল্টটো ভাল কৰিব পৰা নাই। মই ভাবিছোঁ হায়াৰ ছেকেণ্ডাৰীত মই ৰিজাল্টটো ভাল কৰিম, বিএ পাছ কৰিব, বিএ পাছ কৰি মোক ডিগ্ৰী ক্লিয়াৰ কৰিম। চৰকাৰৰ পৰা চৰকাৰে আমাক গোটেইকেইটা খৰচ দিব, মই পূৰা ডিগ্ৰী ক্লিয়াৰ কৰিম, পঢ়া খৰচাটো পালে তুমি ডিগ্ৰী ক্লিয়াৰ কৰিম, পঢ়া খৰচটো পালে। মোৰ ঘৰত লাইন কাৰেণ্টটো দিব লাগে, মোৰ ঘৰত এটা ঘৰ দিব লাগে, মাঠে নাই, এটা ঘৰ বনাই দিব লাগে মোৰ ঘৰত। মই এইটোৱে আশা কৰিছোঁ, ঘৰ নাই, কাৰেণ্ট নাই, ঘৰ নাই, কাৰেণ্ট নাই, মাঠে নাই, এইটো মই আশা জনাইছোঁ। আমাক এইটো দিলে মই দিম।